আহ ওই পটে গছে আ পটে গছে আমি হান আগবাস মাপা কিবা দে জনহারা না ভাল ধরনে থাকক উতে অসম বাকি মাপা এটো আকিবা দিছে এটা আজি আমা বৰবলি আছে দেৱীদৌল হেৰি বৰবলি হ'ব আৰু আমি প্ৰতি বছৰে এই পূজাৰ 90% আমি দোলা পৰিয়াল আৰু বৰপাটা পৰিয়াললৈ আগবঢ়োৱা হয় আজি বিয়লি 2 বজাত আনুষ্ঠানিকভাৱে আমি দোলা পৰিয়াল আৰু বৰপাটা পৰিয়াললৈ এই পূজাৰ 90% আগবঢ়োৱা হ'ব আমি যোৱা নিশা অৰ্ধৰাতি পূজা সমাপন কৰিলোঁ পুৱা ভাগৰ পৰা আমাৰ দেৱী পূজা অৰ্চনা চলি আছে লগে লগে আজি বৰবলি যি যাক কোৱা হয় 9 বজাৰ পৰা ইয়াত বৰবলি চলি আছে আৰু দিনৰ উল্লেখযোগ্য কাৰ্যক্ৰম হিচাপে যোগদেৱসকলৰ দিনৰ পৰা যি আমাৰ সৌহাৰ্দ্যমূলক আমাৰ সম্প্ৰীতিৰ বাৰ্তা আমি বিয়পাই আছোঁ বিলাই আছোঁ সেই মৰ্মে আজি দিনৰ 2 বজাত স্থানীয় দৌলা পৰিয়াল আৰু বৰপাত্ৰ গোহাঁই পৰিয়াললৈ নৈবদ্য আগবঢ়োৱা হ'ব আমি উল্লেখ কৰিব বিচাৰোঁ যোৱাকালি পিছবেলা স্থানীয় এই দৌলা পৰিয়ালৰ বৰ্তমান সদস্যসকলে বৰ্তমান প্ৰজন্ম সদস্য স্বজন আহি পেলাই ইয়াত তেওঁলোকৰ দেৱীৰ আগত শৰাই আগবঢ়াই পূজা অৰ্চনা কৰে এয়া নিশ্চয় এক উল্লেখযোগ্য পদক্ষেপ আমি তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু সদৌ অসমবাসীলৈ এই বাৰ্তা কঢ়িয়াই আনিবৰ বাবে আশা কৰিলোঁ নহয় আমি প্ৰত্যেক বছৰে ইয়াত দি থাকোঁ আমি প্ৰমাণ পাওঁ আৰু ভাল লাগে আমাৰ নিজৰে ঠাই আৰু ইয়াত আহি বহুতে আমাৰ আনন্দিত হওঁ মাক পাবলৈতো চবেই বিচাৰে গতিকে শিলদৌল ভাঙি মাক হ'লেও ঢকলীয়া হ'ব আৰু
আশা কৰিছো মোৰ ঘৰখন মঙ্গল হওক, লৰা ছোৱালী সবৰে স্বামী মোৰ আমাৰ সকলোৱে মানে বিপদৰ পৰা ভাল কৰক মায়ে, সেইটোৱে আশা বিচাৰিছোঁ আৰু। সেইটো কাৰণেতো আজি ঢুকলি আহিছোঁ মাৰ ওচৰত। Thank you.